Dear student, in this class we will discuss about the emphatic do or emphasis do. In this point of view, it is the problem what is emphatic do or emphasis do. আসলে emphatic do বা emphasis do মানে কি? আসলে তোমালোকৰ হয়তো কেতিয়াবা কোনোবাই পাইছা কোনোবাই পোৱা নাই। Emphatic means কি? জোৰ দিয়া, অলপ প্ৰেছ দিয়া, strictly কোৱা emphatic do or emphasis do. Emphatic or emphasis do আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ? তোমালোকে কম বেছি পৰিমাণে হয়তো কোনোবাই জানা কোনোবাই হয়তো নাজানা আমি সেই বিষয়ে আলোচনা কৰিম ডুটো কি হিচাপে ব্যৱহাৰ হয় বিভিন্ন পৰ্যায়ত বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণৰ ব্যৱহাৰ হয় কেতিয়াবা প্ৰশ্নবোৰত মানে ইন্টাৰপ্ৰেটিভ সেন্টেন্স বনাওঁতে আৰম্ভণি ডু দিয়া যায় কেতিয়াবা ডিড দিয়া যায় কেতিয়াবা ডাজ দিয়া যায় আকৌ কেতিয়াবা নেগেটিভ সেন্টেন্সটো আমি দুভাৰ ইউজ কৰোঁ দুভাৰ ব্যৱহাৰ কৰোঁ আকৌ কেতিয়াবা কি পাৰোঁ মানে আমাৰ কি ফিনিট ভাৰ্ব হিচাপে ব্যৱহাৰ কৰোঁ বিভিন্ন পৰ্যায়ত বিভিন্ন ৰূপত ব্যৱহাৰ কৰোঁ কিন্তু এইবাৰ আমি কি হিচাপে ইউজ কৰিম এমফেটিক ডু হিচাপে এমফেচিছ ডু হিচাপে এমফেটিক ডু বা এমফেচিছ ডু ইউজ কৰোঁতে কেনেকুৱা মেথড এপ্লাই কৰা হয় তোমালোকে কেইটামান এক্সাম্পল চোৱা বাৰু মই লিখি দিছোঁ সে আই গো টু শ্বিলং আই গো টু শ্বিলং আই গো টু শ্বিলং SHILLONG আই গো টু শ্বিলং মই শ্বিলঙলৈ যাওঁ আমি কেতিয়াবা কওঁ মই শ্বিলঙলৈ যামেই মানে মা দেউতাই যাব নিদিলেও মই যাম জোৰ কৰি যাম আমি কেতিয়াবা জোৰ দিয়া বুজাওঁ আই মাষ্ট গো টু শ্বিলং নহয় বাৰু ইয়াত যদি আমি এমফেটিক ইউজ কৰোঁ কেনেকুৱা হ'ব গম পাবানে আই গো টু শ্বিলং মই শ্বিলঙলৈ যাওঁ কিন্তু যদি এমফেটিকটো ইউজ কৰি বাক্যটো লিখোঁ নহয় তেতিয়া কি হ'ব আই ডু গো টু শ্বিলং মই শ্বিলঙলৈ যামেই একদম খাটাং নিশ্চিত জোৰ দিয়া অৰ্থত আই মাষ্ট গো টু শ্বিলং আই উইল গো টু শ্বিলং মিনছ কিন্তু বাক্যটো ফিউচাৰ ফৰ্মত নহয় ইয়াত আছে চিম্পল প্ৰেজেণ্টত আই গো টু শ্বিলং মই শ্বিলঙলৈ যাওঁ আৰু মই শ্বিলঙলৈ যাওঁৱে একদম খাটাং আৰু জোৰ দিয়া অৰ্থত প্ৰেছ দিয়া অৰ্থত ষ্ট্ৰিকলি কোৱা অৰ্থত ইয়াত এতিয়া এমফেটিকটো ইউজ কৰোঁতে কেনেকুৱাকৈ ইউজ কৰিম ডু ভাৰ্বটো ক'ত ইউজ কৰিম ছাবজেক্ট প্লাছ মেইন ভাৰ্বৰ মাজত মানে আই ডু গো টু শ্বিলং আই ডু গো টু শ্বিলং কিন্তু বাক্যটো দেখাত অফলা যেন লাগে ইনকাৰেক্ট যেন লাগে ইনকাৰেক্ট নহয় কোনো কাৰণত বাক্যটো সম্পূৰ্ণ জোৰ দিয়া অৰ্থত আই ডু গো টু শ্বিলং মানে কি মই শ্বিলঙলৈ যাওঁৱেই একদম খাটাং নিশ্চিত জোৰ দিয়া অৰ্থত ঠিক তেনেকুৱা অন্য এটা এক্সাম্পল চোৱাছোঁ আৰু নাম্বাৰ 2 you write the note তুমি নোটটো লিখা টোকাটো লিখা সেকেন্ড সেন্টেন্সটো কি বলো you write the note ইয়াত যদি আমি এমফেটিক ইউজ কৰোঁ এইবাৰ কি হ'ব এতিয়া সেম কন্ডিশন এইবাৰ আমি কি কৰিম জোৰ দিয়া অৰ্থত you write the note তুমি নোটটো লিখা যদি ডু ভাৰ্ব ইউজ কৰোঁ মানে এমফেটিক ইউজ কৰোঁ তাত কি হ'ব মিনিংটো তুমি নোটটো লিখাই জোৰ দিয়া অৰ্থত এতিয়া কি লিখিম you do write the note তাহলে এনে বনাই এমফেটিক ইউজ কৰোঁতে আমি কি কৰিম সাবজেক্ট প্লাছ মেইন ভাৰ্বৰ মাজত আমি কি কৰিম ডু ভাৰ্ব ইউজ কৰিম আৰু তেতিয়া বাক্যটোৰ অৰ্থটো জোৰ দিয়া হয় প্ৰেছ দিয়া হয় ষ্ট্ৰিকলি কোৱা হয় ইউ টু ৰাইট দ্য নোট মানে তুমি নোটটো লিখাই জোৰ দিয়া অৰ্থত ঠিক তেনেকুৱাকৈ নেক্সট নাম্বাৰ 3 লিখাছোঁ তৃতীয় এক্সাম্পল এটা লিখা বাৰু সি স্পক SPOK she spoke Hindi she spoke Hindi তাই হিন্দী কৈছিল ইয়াত এতিয়া এমফেটিক ইউজ কৰিম ইয়াত এমফেটিক ইউজ কৰিলে কি হ'ব ইয়াত আগৰ নিচিনা কণ্ডিশ্যন আমি প্ৰথম মেইন ভাৰ্বটো চাম কি আছে মেইন ভাৰ্ব কি আছে বাৰু স্পোক এতিয়া এইবাৰ প্ৰব্লেমটো স্পোক কিয় দি আছে প্ৰেজেণ্টত নে পাষ্টত নে কিয় দি আছে ইয়াৰ আগতে আমি কি পাইছিলোঁ ৰাইট পাইছিলোঁ গো পাইছিলোঁ সেইবিলাক প্ৰেজেণ্টত দি আছে যদি আমি ডু ভাৰ্ব ইউজ কৰিছিলোঁ কিন্তু এইবাৰ কিয় দি আছে ভাৰ্ব স্পোক দি আছে স্পোকটো কিয় আছে পাষ্টত কি কৰিম এমফেটিক ইউজ কৰোঁতে ডু ভাৰ্বৰ পাষ্ট ফৰ্ম থৈ দিম ডু ভাৰ্বৰ পাষ্ট ফৰ্ম কি আছে এতিয়া ডিড এই ডিডটো ক'ত ইউজ কৰিম সাবজেক্ট প্লাছ মেইন ভাৰ্বৰ মাজত মিনছ সি ডিড আৰু ডিড দিয়াৰ লগে লগে এটা কথা মনত ৰাখিবা কিন্তু অলৱেজ কিপ ইন মাইণ্ড সদায় মনত ৰাখিবা যে কি ডিড ব্যৱহাৰ কৰাৰ লগে লগে মেইন ভাৰ্ব সদায় কিয় দিম বাৰু চিম্পল প্ৰেজেণ্টত মেইন ভাৰ্ব কি আছে স্পোকৰ কি প্ৰেজেণ্ট ফৰ্ম স্পীক SPEAK she did speak Hindi ফাৰ্ষ্ট মিনিং কি she spoke Hindi তাই হিন্দী কৈছিল আৰু she did speak Hindi তাই হিন্দী কৈছিলে একদম খাটাং জোৰ দিয়া অৰ্থত নিশ্চিত কৰাৰ অৰ্থত প্ৰেছ দিয়া অৰ্থত ষ্ট্ৰিকলি কোৱাৰ অৰ্থত কি হ'ল এতিয়া she did speak Hindi কি হ'ল এমফেটিক ডু আৰু এমফেচিছ ডুৰ ব্যৱহাৰ ঠিক সেইদৰে আকৌ এটা লিখা বাৰু the boy comes
The boy comes late. The boy ল'ৰাজন comes আহে কেনেকৈ আহে late পলমকৈ the boy comes late ল'ৰাজন পলমকৈ আহে ইয়াত যদি আমি emphatic ইউজ কৰোঁ বা emphasis ইউজ কৰোঁ তেতিয়া বাক্য দেখি হ'ব এবাৰ এটা কণ্ডিশ্যন ফাৰ্ষ্ট মেইন ভাৰ্বটো চাম মেইন ভাৰ্ব এবাৰ কি আছে কাম কিন্তু লাষ্টত কি আছে এছ এছ কিয় আহি হ'ল কাৰণ the boyটো কি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ নিয়ম এটা আছিলে কি যেতিয়া ছাবজেক্ট থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ পাম সিম্পল প্ৰেজেন্ট টেন্সত ৰেগুলাৰ ভাৰ্বৰ লগত এছ বা ইয়েছ যোগ হয় সেইকাৰণে এছ বা ইয়েছ কি আছে আৰু যেতিয়া নেকি মেইন ভাৰ্বৰ লগত এছ ইয়েছ পাম তেতিয়া এমফেটিকটো ইউজ কৰোঁতে কি কৰিম এমফেটিকটো ইউজ কৰোঁতে ছাবজেক্ট প্লাছ মেইন ভাৰ্বৰ মাজত কি দিম ডাজ ইউজ কৰিম ডাজ দিম দি বয় ডাজ আৰু ডাজ দিয়াৰ লগে লগে কথা এটা মনত ৰাখিবা যে কি ডাজ দিয়াৰ লগে লগে মেইন ভাৰ্বৰ লগত থকা এছ বা ইয়েছটো ইয়াত নহয় সি ডাজ কামছ নহয় কোনো কালত বা দি বয় কামছ নহয় হি ডাজ কামছ নহয় হি ডাজ কাম দি বয় ডাজ কাম দি বয় ডাজ কামছ নহয় এইটো মনত ৰাখিবা দি বয় ডাজ কাম কেনেকৈ কাম লেট দি বয় ডাজ কাম লেট ল'ৰাজন পলমকৈ আহে জোৰ দিয়াৰ অৰ্থত ষ্ট্ৰিকলি কোৱাৰ অৰ্থত ঠিক এনেকুৱাকৈ আমাৰ কি হয় এমফেটিকটো বা এমফেচিছটোৰ ব্যৱহাৰ হয় আৰু এমফেটিকটো বা এমফেচিছটো সাধাৰণতে আমাৰ খুব কমেই আলোচনা হয় অলপ বিশেষ প্ৰব্লেম নাই যদি অলপমান এটেনশ্যন দিয়া নাই একদম সহজ পাবা কোনো চিন্তা নাই ঠিক আছে আমি পিছৰ ক্লাছত আকৌ আলোচনা কৰিম হা থেংক ইউ ধন্যবাদ জনাইছোঁ